আজিৰ পৰা তেওঁলোকৰ ধামাকা অফাৰ চলি গৈ অস্কাৰ আকৌ পুনৰ আহি গ'লো যোৰহাটৰ গড়আলিত থকা কৃষ্ণা জুৱেলাৰ্ছৰ দ্বিতীয়টো শ্ব'ৰুম জয় কৃষ্ণ জুৱেলাৰ্ছ এণ্ড কো, কিয়নো তেওঁলোকৰ স্পেচিয়েল বৰ ধুনীয়া অফাৰ দি আছে। আজিৰ পৰা একদম আগষ্ট 1 তাৰিখলৈকে তেওঁলোকৰ ইয়াত 10 গ্ৰাম সোণত পাই যাব 61,700, তাৰ লগতে ডায়মণ্ডতো 10% ফ্লেট ডিছকাউণ্ট আছে। মই এতিয়া আহিছোঁ নতুন নতুন কালেকশ্যন দেখাম আৰু কাষ্টমাৰো আহিছে, কাৰণ ভিৰ কৰিছে, আপোনালোকেও আহক। বৰ ধুনীয়া ধুনীয়া বিয়াৰ কাৰণে কালেকশ্যন আহি গৈছে, কিয়নো তেওঁলোকে একদম কম দামত গহনা দি আছে। আহিয়ে মেনেজাৰৰ লগত দাদা ভালনে? ভণ্টিহঁতকতো এদিনাখন লগ পাইছোঁৱেই ন, আৰু এইফালে দাদা আছেই ধুনীয়াকৈ। তেওঁলোকৰ স্পেচিয়েল ধামাকা অফাৰ হৈ আছে ন, সোণৰ দাম 10 গ্ৰাম সোণৰ দাম তেওঁলোকে দিছে কিমান, 61,700 যিটো চলিব আজিৰ পৰা একদম 1 আগষ্টলৈকে। তাৰ লগতেতো ডায়মণ্ডত 10% ফ্লেট আছে, আৰু তাৰ লগতে তেওঁলোকৰ আমাৰ কাৰণে চান্দনীও খোলা হয়নে, চান্দনীও খোলা জয় কৃষ্ণ জুৱেলাৰ্ছ এণ্ড কো, আৰু যিটো হৈছে কৃষ্ণা জুৱেলাৰ্ছৰ ছেকেণ্ডটো শ্ব'ৰুম। কৃষ্ণা জুৱেলাৰ্ছৰ অকণমান স্পেচটো কম, সেইকাৰণে তেওঁলোকে গ্ৰাহকৰ সুবিধাৰ কাৰণে আমাৰ কাৰণে ডাঙৰ শ্ব'ৰুম খুলি দিছে, আৰু আহিবলৈও একদম সহজ। চাওকচোন ইয়াতে আপোনালোকে যিকোনো নিজৰ নিজৰ অকেজনত জিলিকি থাকিবৰ কাৰণে ধুনীয়া ধুনীয়া গহনা ইয়াৰ পৰা ল'ব পাৰিব। তো আৰু এই যে দেখিছে গহনাবোৰ চাওকচোন মই দেখাই দিছোঁ, এই গহনা গোটেইবোৰতে স্পেচিয়েল অফাৰ চলি আছে ন। প্ৰথম মই দাদা দেখাই লৈছোঁ কিছুমান লাইট ৱেটৰ নেকলেছ, চাওকচোন কিমান ধুনীয়া ধুনীয়া আহি গৈছে, প্ৰত্যেকতে তেওঁলোকৰ স্পেচিয়েল অফাৰ চলি আছে ন। তো এয়া প্ৰথম মই এটা বিয়াৰ ছেট দেখাই স্পেচিয়েল, চাওকচোন এইটো খুব ধুনীয়া লাইট ৱেটৰ এটা নেকলেছ ন। এনেকুৱা ছেটবোৰ এতিয়া কিমানৰ পৰা ষ্টাৰ্ট হৈ যাব, 45 to 50 কাষ্টমাইজ হ'ব ন, কাষ্টমাইজ হ'ব, আপোনালোকে নিজৰ ডিজাইন থাকিলে তেওঁলোকক দি দিব, তেওঁলোকে ৰেডি কৰি দিব। তাৰ লগতে এটা খুব ধুনীয়া মানে প্ৰত্যেকতে স্পেচিয়েল ডিছকাউণ্ট চলি আছে ন, আৰু এনেকুৱাটো বহুত আছে তোমালোকৰ লগত, বহুত আছে ন, হৈ যাব। এইটোহে চাওকচোন কিমান ধুনীয়া, এইটোতো একে হ'ব চাগে দামটো, এইটো এটা খুব ধুনীয়া চাওকচোন, এইটো সেইটো 40 ওচৰ ওচৰ হৈ যাব, 45 to 50। আৰু এইটো এইটো চোৱাচোন, এইটো স্পেচিয়েলি খুব ভাল লাগিছে, এইটো কিমান আহি যাব, এইটো 40 ওচৰ। মই যদি আঙুঠি এটা আৰু খৰৈ পাত লৈ লওঁ তেতিয়া দামটো বাঢ়ি যাব 65। চাওকচোন 65,000 বিয়াৰ একদম গহনা পাই যাব ন, কাৰণ তেওঁলোকৰ কৈছোঁ একদম কম দামত দি আছে, কাৰণ 61,700। এইটো খুব ধুনীয়া লাগিছে, তেনেকুৱা ল' ৱেটৰ বৰ ধুনীয়া ধুনীয়া নেকলেছ আহি গৈছে চাওকচোন, কম ৱেট যিবোৰ আছে আপোনালোকে, আৰু এইটো এটা খুব ভাল লাগিছে ন, কোৱাচোন এইটো এইটো অকণমান কমত আহি যাব, 45 to 50। আৰু আপোনালোকে মোক কৈ আছিলে বেবী চেইন, এইবোৰ চব বেবী চেইন, বেবী চেইনতো অফাৰ হৈ আছে, বেবী চেইন এতিয়া ষ্টাৰ্টিং কিমানৰ পৰা হৈ যাব, 14,000 টকাত বেবী চেইন ষ্টাৰ্ট হৈ গৈছে চব, অফাৰটো চলিব মাত্ৰ 3 দিন। মই দেখাই দিছোঁ আৰু কিছুমান ধুনীয়া ধুনীয়া চেইন আহিছে, এইবোৰ চব তেওঁলোকৰ আমাৰ যিখিনি ইয়ং জেনেৰেশ্যন আছে তেওঁলোকৰ কাৰণে আহিছে ধুনীয়া ধুনীয়া। এনেকুৱা চেইনবোৰ কিমানৰ পৰা ষ্টাৰ্ট হৈ যাব এতিয়া তোমালোকৰ, 35 to 40 পেণ্ডেণ্ট আহিছে, পেণ্ডেণ্টো তোমাৰ অফাৰ দি আছে আপোনালোকৰ কাৰণে, পেণ্ডেণ্টবোৰ এতিয়া কিমানৰ পৰা ষ্টাৰ্ট হৈ যাব, 5,000। আৰু এইটো চাওকচোন এটা খুব ভাল লাগিছে, এইটো পেণ্ডেণ্ট আমি নিজৰ ধৰক মোৰ ৱাইফৰ নাম বা মোৰ নিজৰ নাম দুয়োটা আমি এড কৰি ল'ব পাৰোঁ ন, কাষ্টমাইজ কৰি। এনেকুৱা পেণ্ডেণ্টবোৰ কিমান পৰা আহি যাব, এইবোৰ আপোনাৰ ষ্টাৰ্টিং 30 পৰা আহি যাব, এনেকুৱাখিনি অকণমান কমত হৈ যাব এতিয়া, এইবোৰ কিমান হৈ যাব, 4,000। চাওকচোন 4,000 টকাত এনেকুৱা পেণ্ডেণ্ট এটা ষ্টাৰ্ট হৈ গৈ, এইবোৰ ফেঞ্চি চেইনো আহিছে, এই চেইনবোৰ এতিয়া কিমানত ষ্টাৰ্ট হৈ যাব তোমালোকৰ, এই চেইনবোৰ ষ্টাৰ্টিং 60-70 পৰা ষ্টাৰ্টিং হৈ যাব, পালাবোৰ কিমানৰ পৰা ষ্টাৰ্ট হৈ যাব, সলিড গোল্ড 60 আৰু ব্ৰঞ্জ মিক্স থাকিলে, ব্ৰঞ্জ যদি থাকে তেতিয়া 22-25। আপোনালোকে আহক, খুব ধুনীয়া অফাৰ দি আছে, তাৰ লগতে এনেকুৱা ব্ৰেচলেটবোৰ কিমান পৰা ষ্টাৰ্ট হৈ যাব, এতিয়া ব্ৰেচলেটো আপোনাৰ তেনেকুৱা 50-60 পৰা ষ্টাৰ্টিং আছে ন, এইটো খুব ধুনীয়া লাগিছে, এইটো কিমান ষ্টাৰ্ট হৈ যাব এতিয়া, এইটো কিমানত আহি যাব, আঙুঠিৰ কালেকশ্যন নতুন নতুন দেখাই দিছোঁ, কাৰণ এতিয়া বিয়াৰ ছিজন ষ্টাৰ্ট হৈ গৈছে। এনেকুৱা আঙুঠিবোৰ তোমালোকৰ অফাৰত এতিয়া ষ্টাৰ্টিং কিমানৰ পৰা হৈ যাব, 6,500 টকাত ইয়াত চব সোণৰ আঙুঠি পাই যাব চাওকচোন, এইবোৰ ধুনীয়া ধুনীয়া কালেকশ্যন আহি গৈছে, আপোনালোকে আহক। 3 দিনৰ কাৰণে তেওঁলোকে দি আছে, মই বাৰে বাৰে কৈছোঁ যদি আপোনালোকে 3 দিন নাহে হয়তো এইখিনি আঙুঠিয়ে পিছত দামত ল'ব পাৰি ল'ব লাগিব ন। তাৰ লগতে জেন্সৰ আঙুঠিটো ডিছকাউণ্ট চলি আছে তেওঁলোকৰ, এনেকুৱা জেন্সৰ ধুনীয়া ধুনীয়া আঙুঠিবোৰ কিমানৰ পৰা পাই যাব ষ্টাৰ্টিং, 13,000 মানৰ পৰা 13,000 চিতাহাৰো ধুনীয়া ধুনীয়া আহিছে, আৰু এতিয়া চিতাহাৰবোৰ কাৰণ যিহেতু সোণৰ দাম কমাই দিছে তেওঁলোকে, চিতাহাৰবোৰ কিমানত আহি যাব, 1,20,000 ওচৰা ওচৰ আহি যাব চাওকচোন, চিতাহাৰ ধুনীয়া ধুনীয়া আহি গৈছে, ৰক্ষাবন্ধন আহি আছে, তাৰ পৰা তেওঁলোকে স্পেচিয়েল কিছুমান ৰাখিও আহিছে ন, চব দেখাই দিছোঁ চাওকচোন, এয়া ৰূপৰ ৰাখি ন, ৰূপৰ ৰাখি 450 only
starting given 450 450 taka sokson rupor rakhi pai jabo logote dhuniya dhuniya pendants et no aru ebro tu sake etu okman heavy na ase aru ekhini simple no simple bo kemano pai start hoye gese 20000 pura 25000 pura start 20 pura 25000 no sokson ebro tu special offer choli ase man dhuniya dhuniya le hiran ista jiliki ase tar logote enoka heavy bo okman dam tu olop hobo 60000 sa diamond ro collection 10% discount hoye ase flat diamond flat 10% এবোৰ সব খুব ধুনীয়া ধুনীয়া 10% ফ্লেট ডিস্কাউণ্টত এইবোৰ পাই যাব এনেকুৱাবোৰ কিমানৰ পৰা ষ্টাৰ্ট হৈ যাব 60-70 আৰু আপোনাৰ 2,25,000 পৰা ষ্টাৰ্টিং হয় এতিয়াতো ডিস্কাউণ্ট আছে আৰু কমি যাব পেণ্ডেণ্ট 13,000 পৰা ষ্টাৰ্টিং আছে 13,000 এই ইয়াৰিংছবোৰ আছে খুব ধুনীয়া ধুনীয়া সকচোন এইবোৰ মই এটাখনো দেখাইছোঁ এইবোৰ 13,000 পৰা ষ্টাৰ্ট হৈ যায় ষ্টাৰ্টিং 13,000 আৰু ছোৱালীৰ কাৰণে আছে ল'ৰাৰ কাৰণে ইয়াৰিং আছে ছোৱালীৰ ইয়াৰিংবোৰ কিমানৰ পৰা কৈছিলা 13,000 13 সকচোন এনেকুৱা ধুনীয়া ধুনীয়া আঙুঠি 13,000 টকাত ষ্টাৰ্টিং হৈ যায় সকচোন ধুনীয়া ধুনীয়া আছে তাতকৈ ওপৰতো আছে আৰু তাৰ পৰা লৰা ৰিংবোৰ কিমান পৰা ষ্টাৰ্ট কৰিলে কৈছিলে তোমালোকে 30-35,000 কুল কিমান আছিল একদম কমৰ পৰা আহিছে 70,000 পৰা আহিছে 70,000 ডায়মণ্ড সেট 70,000 টকাত তেওঁলোকে দি আছে সকচোন আপোনালোকে আহক চিম্পুলৰ পৰা হেভি লৈকে আছে মই প্ৰত্যেকটো পিচ দেখাইছোঁ প্ৰত্যেকটো পিচে মৰম লগা সকচোন আপোনালোকে এইটো সেইটো খুব মৰম লাগিছে এইটো ৰোজ গোল্ডত আছে ন সকচোন খুব য়েল্ল' গোল্ডত আছে য়েল্ল' গোল্ড আৰু এইটো হৈছে ৰোজ গোল্ড সকচোন কাষ্টমাইজ হ'ব আপোনালোকে বৰ ধুনীয়া নেটটো অলপ হেভিত আছে তো এইখিনি আঙুঠিও অলপ হেভিত আছে ন ব্ৰাইডেল হয় তেওঁ 50,000 পাই যাব 10% কমি যাব ন এতিয়া আমি এক্সচেঞ্জ কৰিম 100% এক্সচেঞ্জ ভেলু অন ডায়মণ্ড 100% ভেলু পাই যাব এতিয়া 100% পাই যাব তেওঁলোকে বহুত ধুনীয়া অফাৰ দি আছে আৰু দাদাই কৈছিলে মই আকৌবাৰ কৈছোঁ কাৰণ অফাৰটো দিছে কিয় দিছে কাৰণ এইটো কৃষ্ণা জুৱেলাৰী নতুন শ্ব'ৰুম হয় আৰু এটা শ্ব'ৰুম খুলিছে কৃষ্ণা জুৱেলাৰী সেইখন সৰু হোৱাৰ কাৰণে যাতে এইটো মানুহে বহি কিনে ধুনীয়াকৈ বস্তু লৈ যাব পাৰে পাৰ্চেছ কৰিব পাৰে তাৰ কাৰণে মানুহক চিনাকি কৰি দিয়াৰ কাৰণে আমি এইটো ৰেট 3 দিনৰ কাৰণে এই অফাৰটো দিছোঁ কৈছে যে আগৰ যিহেতু মই আকৌ কৈছোঁ আগৰ শ্ব'ৰুমটো অলপ সৰু আছিলে আৰু তেওঁলোকৰটো যিহেতু নতুন আৰু এই নতুন শ্ব'ৰুমটো চিনাকি কৰাই দিবৰ কাৰণে তেওঁলোকে 3 দিন আমাৰ কাৰণে স্পেচিয়েল ডিস্কাউণ্ট আনিছে য'ত গোল্ডৰ ৰেটটো হৈছে 61,700 অনলি তাৰ লগতে ডায়মণ্ডত দিছে ফ্লেট 10% ডিস্কাউণ্ট দাদাটো ৰৈ আছে কেছ কাউণ্টাৰত আপোনালোকে আহিব তাৰ লগতে এইটো পিউৰিটি চেক কৰা মেচিন আছে আৰু এভৰি চানডে মানে আপোনাৰ সপ্তাহৰ গোটেইকেইটা দিনেই খোলা থাকিব অফাৰ দিয়াৰ কাৰণে চানডে খোলা এইটো কথা নহয় আমাৰ গোটেই বছৰ চানডে খোলা কৃষ্ণা জুৱেলাৰ্ছ দুটা খোলা থাকে মানে কিয়নো তেওঁলোকৰ আজিৰ পৰা স্পেচিয়েল অফাৰ চলি গৈছে আগষ্টলৈকে 1 আগষ্টলৈকে আছে আপোনালোকে একদম কম দামত সোণৰ গহনা ল'ব পাৰিব লগ পাব ধুনীয়াকৈ আছে আৰু তাৰ লগতে ফোন নম্বৰটো এবাৰ কৈ দিয়ক ভণ্টিয়ে 6001641188 এইটো ফোন নম্বৰ যোগাযোগ কৰি লওক আপোনালোকে বুকিং কৰিব পাৰে ন বুকিং কৰিব পাৰে আৰু কৈছিলে মোক এটা প্ৰশ্ন সুধিছিলে যে অনলাইন হয় নেকি তেওঁলোকে কৈছে যে হোৱাটছএপত কল কৰি আপোনালোকে যিকোনো আপোনালোকে নিজৰ নিজৰ স্পেচিয়েল অকেজনত ইয়াৰ পৰা গহনালৈ জিলিকি থাকিব পাৰিব এইটো খুব ভাল লাগে তো থেংক ইউ ছ' মাছ তেওঁলোকৰ আজিৰ পৰা ধামাকা অফাৰ চলি আছে তো সেইকাৰণে ৰাতিপুৱাই কাষ্টমাৰো ভিৰ কৰিছে মই দেখাই দিছোঁ বোলে বাইদেউ ক'ৰ পৰা আহিছে বিয়া বজাৰ কৰিবলৈ আহিছে সেই বৰমাই চাই আছে ধুনীয়াকৈ চাই আছে ন বৰুৱা অফাৰ শুনি আহিছে ধুনীয়াকৈ তেওঁলোকে চাই আছে বিয়াৰ কাৰণে আহিছোঁ হয় আগতো আহিছেনে আগতে অঁ এইখন নতুন তেওঁলোকৰ এইখন লৈ কেনেকুৱা লাগে সোনকালে আহক যিৰ পৰা 1 আগষ্টলৈকে হৈ থাকিব ন দামটো অকণমান কৈ দিয়ক দামটো কিমান দি আছে আপোনালোকে নতুন শ্ব'ৰুম যিহেতু আকৌ এবাৰ শুভেচ্ছা দিছো আৰু প্ৰত্যেক ষ্টাফকে মই থেংক ইউ দিছোঁ খুব ধুনীয়াকৈ তেওঁলোকে মোক হেল্প কৰে ভিডিঅ' বনোৱাত আহি খুব ভাল লাগে জয় কৃষ্ণ জুৱেলাৰ্ছ এণ্ড কোম্পানী চাইন ইন অল অকেজনছ আৰু যিখন আমাৰ আছে যোৰহাট গড়ালি ৰয়েল আৰ্কিড বিল্ডিং ফাৰ্ষ্ট ফ্ল'ৰ তো আপোনালোকে সকলোৱে আহিব 3 দিন তেওঁলোকৰ স্পেচিয়েল ধামাকা অফাৰ দি আছে থেংক ইউ ছ' মাছ